যিসকলৰ ইনকাম 7 লাখৰ তলত তেওঁলোকে ট্যাক্স যিখন ফৰ্মেট আছে নিউ ট্যাক্স ৰেজিমখন কেনেকৈ ফিল আপ কৰিব এই ভিডিঅ'টোত মই আপোনালোকক হৈতে আলোচনা কৰিম যিখন নিউ ট্যাক্স ৰেজিম এখন হৈছে নিউ ট্যাক্স ৰেজিমৰ ফৰ্মেট এইখন আপোনালোকক মই ফিল আপ কৰি দেখুৱাম যিসকলৰ 7 লাখৰ তলত বা 6 লাখৰ তলত যিসকলৰ ইয়াৰলি ইনকাম তেওঁলোকে কেনেকৈ এইখন ফিল আপ কৰিব গতিকে মই ইয়াত এজনৰ ইয়াতে উলিয়াই লৈছো এক্সাম্পল হিচাপে ইয়াতে আপোনালোকে এনেকৈ উলিয়াই ল'ব মাৰ্চৰ পৰা ফেব্ৰুৱাৰীলৈকে 2023 to 24 বৰ্ষৰ ইয়াতে কাউন্ট কৰিব আৰু স্যালাৰি কিমান পাইছে এইটো হৈছে স্যালাৰি টোটাল স্যালাৰি এইটো হৈছে টোটাল স্যালাৰি প্লাস কৰি আপুনি যিমান বিলাক পাব এইটো আপোনাৰ স্যালাৰি আৰু এৰিয়াৰ কিমান পাইছে হেতু মাহত এটা ফাইনান্সিয়েল এৰিয়াৰ কিমান পাইছে হেতু আপোনালোকে উলিয়াই ল'ব এই দুটা ইটো আৰু ইটো আপোনাৰ প্ৰয়োজন হ'ব নিউ ট্যাক্স ৰেজিমৰ ক্ষেত্ৰত বাকি আপোনাৰ প্ৰয়োজন নহয় যদি আপুনি ওল্ড ট্যাক্স ৰেজিমত যাব বিচাৰিছে তেতিয়াহলে আপোনাৰ পি ট্যাক্স জিআইএস আৰু এনপিএস ৰ খৰ এনেকে বনাই সকলোবিলাক আপুনি ইয়াতে ডিডাকশনৰ পাৰ্টটো দিব লাগিব সকলোবিলাক উলিয়াই ল'ব আপোনাক কি লাগিব নিউ ট্যাক্স ৰেজিমত স্যালাৰি আৰু এৰিয়াৰটো লাগিব গতিকে এই দুটা প্লাস কৰি যিমান হয় ইয়াতে মই ইটো দিছো ইয়াতে সো ভিডিওটো আনিছো কিছুমানে মোক কমেন্টও কৰি আছিল ট্যাক্স ডিক্লাৰেশন কেনেকে ফিল আপ কৰে গতিকে আপোনাৰ টোটাল স্যালাৰি পাইছে আপুনি এটা ফাইনান্সিয়েল ইয়াৰত 465,266 4,65,226 আৰু এৰিয়াৰ পাইছে আপুনি 10,634 গতিকে আপোনাৰ টোটাল ইনকাম হ'ব লাগিছে হৈছে ইয়াতে এটা ফাইনান্সিয়েল ইয়াৰত আপোনাৰ 4,75,900 4,75,900 গতিকে আপোনাৰ এটা ফাইনান্সিয়েল ইয়াৰত আপোনাৰ এইটো হৈছে আপোনাৰ টোটাল ইনকাম গতিকে আপুনি এইবাৰ ফৰ্মখনলৈ যাব এখন হৈছে ফৰ্মখন নিউ ৰেজিম ফৰ্ম গ্ৰছ স্যালাৰি ৰিসিভ ডিউৰিং দা ইয়াৰ আপুনি ইয়াতে কিমান লিখিব 4,65,266 ইয়াতে লিখিছো 4,65,266 আৰু এৰিয়াৰ কিমান পাইছে আপুনি এৰিয়াৰ পাইছে আপুনি 10,634 এৰিয়াটো আপুনি লিখিব 10,634 10634 এটো আপুনি ইয়াতে লিখিব এবাৰ কি কৈছে ইয়াতে 2 নম্বৰত টোটাল a + b কৰি পেলাই আপুনি যিমান হৈছে সেই এমাউন্টটো ইয়াতে লিখিব আমাৰ ইয়াতে কিমান আছিল 475,900 475,900 গতিকে a + b ইটো আৰু ইটো প্লাস কৰি পেলে আমি ইমান টোটাল এমাউন্ট 4,75,900 গতিকে ইয়াতে 3 নম্বৰ দিয়া আছে ডিডাকশন অফ এলাউৱেন্স টু দা এক্সটেন্ট এক্সামপশন ইয়াতে আন্ডাৰ 1014 সি ইয়াতে দিয়া আছে এটা পইণ্ট ইটো আপোনাৰ 0 দিয়া আছে অৰ্থাৎ নীল আপোনাৰ এটো এপ্লিকেবল নহয় গতিকে 5 নম্বৰত কি কৈছে টোটাল 2 - 2 গতিকে এইকিটা মাইনাস কৰি ইয়াৰ পৰা যেটো ডিডাকশন যেহেতু হৈছে ইয়াতে এপ্লিকেবল নহয় আপোনাৰ এই এমাউন্টটো ইয়াতে আহিব এপ্লিকেবল নহয় 475,900 এইখিনি এমাউন্টে ইয়াৰ আহিব যেহেতু ইয়াতে 00 দিয়া আছে তাৰ পিছত স্ট্যান্ডাৰ্ড ডিডাকশন এইটো সকলৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব স্ট্যান্ডাৰ্ড ডিডাকশন আপুনি 50,000 পাব গতিকে ইটো এমাউন্টৰ পৰা আপোনাৰ স্ট্যান্ডাৰ্ড ডিডাকশন 50,000 মাইনাস কৰি দিলে হ'ব আপোনাৰ ইয়াতে 50,000 মাইনাস কৰি দিলে হ'ব আপোনাৰ ইয়াতে লিখিব 7 নম্বৰ কলমত লিখিব 425,900 4,25,900 এখিনি আপোনাৰ আহিব 50,000 আফটাৰ ডিডাকশন স্ট্যান্ডাৰ্ড ডিডাকশন তাৰ পিছত এড নম্বৰ এনি আদাৰ ইনকাম গতিকে আপোনাৰ যদি কিবা বেলেগ ইনকাম আপোনাৰ শো কৰিব বিচাৰিছে ইয়াতে আপুনি শো কৰিব যদি নাই তেতিয়াহলে ইয়াতে আপুনি 0 লিখিব গ্ৰছ টোটালটো আপোনাৰ ইটোই আহিব গ্ৰছটো আপোনাৰ ইটোই আহিব তাৰ পিছত 10C ডিডাকশন আন্ডাৰ 18C এইবিলাক 00 দিয়া আছে এইবিলাক আপোনাৰ এপ্লিকেবল নহয় নিউ ট্যাক্স ৰেজিমৰ ক্ষেত্ৰত হাউস ৰেন্ট এইবিলাক নহয় তেতিয়াহলে ইয়াতে টোটাল এমাউন্টটো আপোনাৰ ইটোই হ'ব
তাৰ পিছত ডিডাকশন আন্ডাৰ চেপ্টাৰ 6A সেকশন 80C GPF GIS LIS এবাৰ আপোনাৰ এপ্লিকেবল নহয় গতিকে টোটাল এমাউন্ট 13 কলামটো আপোনাৰ ইটো এমাউন্ট আহিব তাৰ পিছত দিয়া আছে সেকশন 18C D B এডিশনাল ডিডাকশন ফৰ কন্ট্ৰিবিউশন NPS ইটো 0 গতিকে ইটো আপোনাৰ এপ্লিকেবল নহয় নেট ট্যাক্সেবল ইনকাম গতিকে আপোনাৰ ইয়াতে এই এমাউন্টটো আহিব নেট ট্যাক্সেবল ইনকামত এইটো আহিব 4,25,900 তাৰপিছত ট্যাক্স অন টোটাল ইনকাম গতিকে এইবাৰ আপুনি ট্যাক্সটো ইয়াৰ পৰা উলিয়াব লাগিব কেনেকৈ উলিয়াব আপুনি চাৰ্টখন চাব প্ৰথমতে আপ টু 1 টকাৰ পৰা 3 লাখ টকালৈ আপোনাৰ ট্যাক্স নীল 3 লাখ 1 টকাৰ পৰা 6 লাখ টকালৈ ট্যাক্স আপোনাৰ 5% গতিকে আপোনাৰ কিমান আছে ইয়াতে 3 লাখ টকাৰ পৰা আপোনাৰ 4,25,900 টকা গতিকে আপোনাৰ এমাউন্ট কিমান হ'ব হেতু আপুনি উলিয়াব কেনেকৈ মই ক্যালকুলেটৰ এতিয়া স্ক্ৰিনখন উলিয়াই দিছো স্ক্ৰিন ক্যালকুলেটৰটো মই উলিয়াইছো সো 3 লাখ 1 টকা পৰা আপোনাৰ কিমান আছে ইয়াতে 4,25,900 গতিকে আপোনাৰ কিমান ওলাইছে 1,25,899 প্ৰায় 1,25,900 গতিকে 1,25,900 আপুনি কিমান পাৰ্সেন্ট দিব লাগিব 5% দিব লাগিব ইয়াতে স্পষ্টভাৱে উল্লেখ কৰা আছে 5% গতিকে ইয়াৰে 5% উলিয়াব আপুনি এটো 5% 6,000 কিমান ওলাই আপোনাৰ কিমান হয় আপোনাৰ ইয়াতে ট্যাক্স অন টোটাল ইনকাম আপোনাৰ ইয়াতে হ'ব 6,295 টকা এটো আপোনাৰ ট্যাক্স এইখিনি আপুনি ট্যাক্স দিব লাগে বৰ্তমান সময়ত যেহেতু 5% ট্যাক্স আৰু এটো সকলোৰে একে নহয় কিছুমানৰ বেছি হ'ব এটো যদি আপোনাৰ নেট ট্যাক্সেবল ইনকাম যদি ইয়াতে 5 লাখ বা 6 লাখ লৈ যায় তেতিয়াহলে এটা আপোনাৰ বাঢ়ি যাব যদি 6 লাখ লৈ যায় তেতিয়াহলে এটা 15,000 হ'ব কিছুমানৰ 7 লাখৰ ওচৰা-ওচৰি যায় সেই হিচাপে এটো বাঢ়ি যাব গতিকে এইবাৰ আপুনি 17 নম্বৰত এটা কি দিয়া আছে 17 নম্বৰত এটা ডিডাকশন দিয়া আছে সেই ডিডাকশনটো আপোনাৰ কিমান দিয়া আছে ট্যাক্স রিবেট এটা রিবেট পাবো আপুনি 25,000 লৈকে আপুনি রিবেট পাবো যিসকলৰ ইনকাম 7 লাখতকৈ তলত গতিকে আপোনাৰো 7 লাখতকৈ তলত ইনকাম আছে যেহেতু আপোনাৰ 4,25,900 হৈছে যিসকলৰ ইনকাম 7 লাখতকৈ তলত তেওঁলোকে 25,000 এটা ট্যাক্সৰ ওপৰত রিবেট পাবো গতিকে আপোনাৰ ট্যাক্স কিমান হৈছে 6,295 টাকা আপুনি রিবেট পাবো কিমান 25,000 টাকা গতিকে আপোনাৰ ট্যাক্স 0 ইয়াতে আপুনি কি কৰিব 16 মাইনাস 17 যদি কৰি মাইনাস 18,000 অৰ্থাৎ মাইনাস মানে 0 আপোনাৰ ট্যাক্স নীল ইয়াতে আপুনি নীল বুলি লিখি দিব আপোনাৰ ট্যাক্স নীল তাৰ পিছত আৰু ইয়াতে 18 নম্বৰ 19 নম্বৰ ইয়াতে ফৰ্ম বিলাক কলামস বিলাক আছে এটো এপ্লিকেবল নহয় সো এপিসোড 18 19 20 একিটা দিয়া আছে এটো হৈছে যিসকলৰ ইনকাম প্ৰায় 50 লাখৰ ওপৰত হেতু ইয়াতে এপ্লিকেবল হ'ব এটো হেলথ এণ্ড এডুকেশনাল এটো দিয়া আছে ইয়াতে যিসকলৰ 50 লাখৰ ওপৰত যিসকলৰ ইনকাম তেওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব বাকি যিসকলৰ ইনকাম 7 লাখতকৈ তলত এইকিটা পইণ্টছ এপ্লিকেবল নহয় গতিকে এনেকৈ আপুনি এইখন ফৰমেট যিখন নিউ ট্যাক্স ৰেজিমৰ ফৰমেট এনেকৈ আপুনি কি কৰিব লাগিব ফিল আপ কৰি আপুনি আপোনাৰ ব্লকত সাবমিট কৰি দিব লাগিব লগতে যিখন আপোনাৰ স্যালাৰি ষ্টেটমেন্ট আছে এইখন আপুনি ভালদৰে প্ৰিন্ট কৰি লৈ যাব এডিআৰ আৰু এইখন বনাই লৈ যাব এক্সেল শীটত প্ৰিন্ট কৰি লৈ যাব তাৰ পিছত এইখনত নাম সিগনেচাৰ আপোনাৰ ডিডিও নাম্বাৰটো দি দিব এনেদৰে সিগনেচাৰ কৰি আপুনি জমা দিব লাগিব এখিনি আছিল নিউ ট্যাক্স ৰেজিম কেনেকৈ ফিল আপ কৰে যিসকলৰ ইনকাম 7 লাখতকৈ তলত 6 লাখ 5 লাখ 4 লাখ যিসকলৰ ইনকাম সকলোৱে এইখন ফৰ্মেট ফিল আপ কৰি দিলে হ'ব আৰু যিসকলৰ ইনকাম টোটাল 3 লাখতকৈ কম তেওঁলোকৰ কোনো ইয়াতে ট্যাক্সত নপৰে কোনো ইয়াতে কৰিব নালাগে আৰু যিসকলে ওল্ড ট্যাক্স ৰেজিমত যাব আগতে মোৰ ভিডিও দি আছে ওল্ড ট্যাক্স ৰেজিমত কি আপুনি ডিডাকশন পাব সকলোবিলাক ইয়াতে আগৰ ভিডিওটোত পাই যাব গতিকে এইখিনি আছিল কেনেকৈ আপুনি নিউ ট্যাক্স ৰেজিমখন ফিল আপ কৰিব আশা কৰিছো ভিডিওটো চাই ভাল পাইছে কাইন্ডলি ভিডিওটো শেয়াৰ কৰিব লাইক কৰিব আৰু চেনেলৰ যদি প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে ভিডিওটো চাই জনাইছো ওকে ধন্যবাদ বাই বাই টেক কেয়াৰ হেভ ফান